DBT Link কেনেকে কৰিব পাৰি বহুতে কমেন্ট কৰি আছে সুধি আছে যে DBT Link কেনেকে কৰিব পাৰি তো এই ভিডিওটো আপোনালোকৰ বাবে DBT Link কেনেকে কৰিব পাৰি এই ভিডিওটোত মই আপোনালোকক দেখুৱাই দিম ভিডিওটো যিমান পাৰে সিমান শেয়াৰ কৰিব আৰু সেভ কৰি ৰাখিব আৰু ফলো কৰি দিবলৈ নাপাহৰিব আহক এতিয়া আপোনালোকক দেখুৱাই আছো আপোনালোকে কেনেকে DBT Link কৰিব পাৰিব মোবাইলৰ সহায়ত ইয়াৰ বাবে সিম্পল আপোনালোকে গুগলত যাব গুগলত গৈ কিনে সাৰ্চ কৰিব আপুনি NPCI ঠিক আছে NPCI বুলি সাৰ্চ কৰিব সাৰ্চ কৰাৰ পিছত আপুনি ক্লিক কৰিব কৰাৰ পিছত ইয়াতে যেটো ফাৰ্স্ট অপচন আহিছে ইয়াতে দেখাব NPCI নেশনাল পেমেন্ট কৰ্পোৰেচন অফ ইন্ডিয়া ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব আপুনি ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ তাত এনেকুৱা এটা পেজ ওপেন হৈ যাব ঠিক আছে তাতে আপোনালোকে ইয়াতে ওপৰত দেখাব কাস্টমাৰ অপচনটো কাস্টমাৰ বুলি ইয়াতে থাকিব কাস্টমাৰত ক্লিক কৰিব কৰাৰ পিছত ইয়াতে আপুনি বহুত কেইটা অপচন দেখিব তাৰে ফৰ্থ অপচনটোত ক্লিক কৰিব ভাৰত আধাৰ সিডিং ইনেবলাৰ তাতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত আপুনি সাইডত চাব ইয়াতে মই জুম কৰি দিছো অকনমান ইয়াতে দেখাব আধাৰ সিডিং ডিসিডিং একাউন্ট ডিটেইলস ইয়াতে গোটেইখিনি আপোনালোকে চেক কৰিব পাৰে আপোনাৰ আধাৰ মেপ ষ্টেটাসও আপোনালোকে চেক কৰিব পাৰে আৰু ইয়াতে দেখাইছে আধাৰ সিডিং এণ্ড ডিসিডিং ইয়াতে ক্লিক কৰিব কৰাৰ পিছত ইয়াতে ধুনিয়াকে আপোনাৰ এখন ফৰ্ম ওপেন হৈ যাব ইয়াতে আপুনি আধাৰ নাম্বাৰটো মাৰিব ঠিক আছে আধাৰ নাম্বাৰটো মাৰাৰ পিছত ইয়াতে আপোনাৰ যদি লিংক নাই DBT লিংক নাই তেতিয়াহলে ইয়াতে সিডিংত ক্লিক কৰিব তাৰ পিছত ইয়াতে বেংক একাউন্ট আপোনাৰ যেটো বেংকত একাউন্ট আছে সেইটো আপোনালোকে ইয়াতে সিলেক্ট কৰিব জি বেংকে নহওক আপোনাৰ সেন্ট্ৰেল বেংক হওক ষ্টেট বেংক হওক গোটেইখিনি বেংকতে আপোনালোকে ইজিলি কৰিব পাৰিব ঠিক আছে তাৰ পিছত ইয়াতে একাউন্ট নাম্বাৰটো বহুৱাব তাৰ পিছত কনফাৰ্ম একাউন্ট নাম্বাৰ বহুৱাব এইটো টিক মাৰ্ক কৰিব কৰাৰ পিছত ইয়াতে তলত ক্যাপচাটো যে দেখিছে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে সাবমিট কৰিব সাবমিট কৰাৰ পিছত টাৰ্ম এণ্ড কন্ডিশন একসেপ্ট কৰিব দিব আপোনাক একসেপ্ট কৰাৰ পিছত তাতে এটা OTP আহিব আপোনাৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰত সেই মোবাইল নাম্বাৰত OTPটো বহুৱাৰ পিছত আপোনাৰ NPC যেটো লিংক আছে সেই লিংকটো আপোনাৰ কমপ্লিট হৈ যাব মানে DBT লিংক হৈ যাব হৈ যোৱাৰ পিছত আপুনি ইয়াতে আধাৰ মেপিং ষ্টেটাসত আপুনি চেক কৰিও চাব পাৰিব ইয়াতে আপুনি ইজিলি এন্টাৰ ইউৰ আধাৰ নাম্বাৰ মাৰিব তাৰপিছত ক্যাপচাটো মাৰিব OTP আহিব আধাৰ লিংক মোবাইল নাম্বাৰত সেইটো ইয়াতে বহুৱাই দিব বহুৱাৰ পিছত আপোনাৰ DBT লিংক ইয়াতে ইজিলি চেক কৰিব পাৰিব DBT লিংক হৈছে নে হোৱা নাই ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু শেয়াৰ কৰি দিব নাপাহৰিব থ্যাংক ইউ